Hello guys, welcome back to my YouTube channel. So সকলোকে মোৰ YouTube channel টোলৈ পুনৰবাৰ স্বাগতম জনাইছো। কি খবৰ আপোনালোকৰ? মোৰ একদম মজা। So good news এটা আছে। Good news টো হৈছে মই iPhone 13 Pro Max এটা ললো। So এটো মই আনবক্সিং কৰিম। আনবক্সিং কৰাৰ আগতে যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু আহিবলগীয়া ভিডিঅ'বিলাকৰ নটিফিকেশন পাবলৈ আইকনটো টেপ কৰি দিব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা মাৰি দিব আৰু। So দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰো। So unboxing কৰিম iPhone 13 Pro Max আৰু unboxing কৰিবলৈ ইয়াত কেইটামান কিবা কিবি দিছে কি কি আছে জানো এখন কাই হয় কথাই দিছে unboxing কৰিবলৈ এখনৰ লগতে unboxing কৰিব লাগিব ইয়াত কি দিছে জানো এটো unboxing প্ৰথমে এখন unboxing নকৰো এখন unboxing কৰি লম ইয়াত কি আছে 1 2 3 go এখন unboxing কৰি লম my god ইয়াত গ্লাস এটা দিছে গ্লাসটো পিন্ধি লব লাগিব তেতিয়া iPhone 13 Pro Max টো মই দেখি পাম নহলে মোৰ চকুত অলপ পাৱাৰটো কম হৈ আছে এই কাৰণে এখন দি দিছে এখন পিন্ধি লব লাগিব এইটো আনবক্সিং কৰিব লাগিব iPhone 13 Pro Max আছে না ইয়াত oh my god এইটো আকৌ আনবক্সিং কৰিবলৈ ইয়াত oh my god এখন দিছে এখনৰ লগত iPhone 13 Pro Max আনবক্সিং কৰিব লাগিব আপোনালোকে চাই থাকক ভিডিঅটো কৰপৰা খুলিম ইয়াত টেপ কৰাইছে ইয়াৰ পৰা খুলিব লাগিব ভাল লাগিছে নে মোক unboxing কৰি আছো না হুই oh my god কাটিব লাগিব এখন কাটিব লাগিব ব্লেডটো কত থাকিল oh my god ow iPhone উলা iPhone 13 Pro Max উলা oh my god I'm so excited man Bienvenidos a la cripta. Dame tu cosita. এইটো iPhone 13 Pro Max কি কৰিম আৰু উপায় নাই Redmi অলপ এন্টাৰটেইনমেন্ট দিবলৈ চেষ্টা কৰিলো যদি ভিডিঅটো ভাল লাগিছে লাইক এটা মাৰি দিব আৰু ট্যাপকে সো চশমাটো কেনেকৈ লাগিছে গাইস মোৰ চেনেলটো 1K হ'বলৈ গৈ আছে সো সকলোৱে মোৰ ভিডিঅ'বোৰ শেয়াৰ কৰি দিব মোৰ চেনেলটো শেয়াৰ কৰি দিব যাতে জলদি 1K হৈ যায় আৰু সৰু সৰু পাৰ্টি এটা কৰিম যদি 1K হয় সো এটোৱে আছিল ভিডিঅ'টো সো এখন পেকিং কৰি লম ইয়াত iPhone unboxing কৰিব লাগে না iPhone হয় না কেনে তো ধুনীয়াকে ইয়াত মেৰিয়াই লম না ইয়াত সেলোটেপ আছে না সেলোটেপটো অলপ মাৰি ল'ব লাগে কেনেকৈ মাৰিলে হ'ব प्लेट हो गया पिकिंग हो गया पिकिंग कर लो এইখন আছে গ্লাস মজা হ'ব না ভিডিওটো
এইটো পেকিং কৰিব লাগিব আনবক্সিং কৰিব লাগিব না ভাই বান্ধিলো এতিয়া हो गया হৈ গ'ল দুটাটো তাৰপিছত বস্তুটো আছে চাওক না আচল বস্তুটো ইয়াত ৰেডমি মোবাইলৰ হয় এইখন ইয়াতে মই অলৰেডি ইয়াত টেপ মাৰি দিলোঁ এইখন এনেকৈ কৰিলে আপোনালোকে দেখি নাপাব ন এনেকৈ কৰিব লাগিব গতিকে এনেকৈ ভৰাই ল'ম ধুনীয়াকৈ ভৰাই ল'ম এইটো চিলটো ভাঙি থৈ আছে কিন্তু কেনেকৈ বনাব লাগিব এনেকৈ থ'ব লাগিব ন হৈ গ'ল এইটো তিনিটা বস্তু